ফিলিপ নতুন এটা ভিডিওত আপোনালোকক আগৰপৰা স্বাগতম। ভাবোঁ আপোনালোক ভালে আছে আৰু আজি কি ধৰণে আপোনালোকে প্ৰফিট বা লছ কিনো হ'ল আপোনালোকে তলত আপডেট জনাব। কালিৰ ছুপাৰ লেভেল মতে আপোনালোকে ট্ৰেড কৰি কেনেকুৱা পালে তাকো জনাব। এতিয়া আমি চাওঁ যে কালি দিয়া ছুপাৰ লেভেল মতে আমি ক'ত ট্ৰেড ল'ব লাগিছিলে আৰু ক'ত আমি কেনেকৈ ট্ৰেডবিলাক নল'লোহেঁতেন, ঠিক আছে? সেই বস্তুখিনি আমি ইয়াত চাওঁ। তাৰ আগত আমি ইয়াত এটা শ্বৰ্ট পজিশ্যন লৈছিলোঁ, সেইটো মই লগাই দিবলৈ ক'ম, আপোনালোকে চাব পাৰিব। ইয়াত এতিয়া মই মাৰ্কেটখন দেখুৱাওঁ। আজি ৰাতিপুৱা যোনটো মাৰ্কেটে যোনটো লেংগুৱেজ আমাক দেখুৱাইছিলে তাৰ অনুসৰি আমি ইয়াত আমাক ইয়াত লছ দিলে প্ৰথম ট্ৰেডটোত, বাকীখিনি প্ৰফিটত ধুনীয়াকৈ প্ৰফিট দিলে। সেইকেইটা লজিকো দেখুৱাম আৰু কিয় হৈছে কেনেকৈ হৈছে গোটেইখিনি বস্তুবিলাক এক্সপ্লেইন কৰিম, ঠিক আছে? আমি এইডোখৰ ইয়াত ট্ৰেডত মেন আপ কৰিছিলোঁ, যোনটো ট্ৰেডে আমাক ইয়াত ষ্টপ লছ হিট কৰিলে, ঠিক আছে? তললৈ নেক্সট লেভেলটোলৈকে আমাৰ টাৰ্গেট আছিলে আৰু ইয়াৰ 20 পইণ্টমানৰ আমাৰ ষ্টপ লছ আছিলে। ইয়াত আপোনালোকে চাব পাৰে আমাৰ 20 পইণ্টমানৰ ষ্টপ লছ আছিলে আৰু ইয়ালৈকে আমাৰ টাৰ্গেট আছিলে, ইয়ালৈকে পৰিব লাগিছিলে, বাট নপৰিলে, ইয়াত আমাক লছ দিলে। এতিয়া আপোনালোকক গোটেই বস্তুখিনি দেখুৱাইছো ক'ত কেনেকৈ ট্ৰেড ল'ব লাগিছিলে, ঠিক আছে? অ'কে, ফাৰ্ষ্ট কেণ্ডেলটো সদায় আমি হাই আৰু ল' মাৰ্ক কৰিলোঁ, হাই আৰু ল' মাৰ্ক কৰিলোঁ। ছেকেণ্ড কেণ্ডেলটোৱে 50% যোনটো লেভেল হয় তাৰ তলত ক্লজিং দিলে, ঠিক আছে? আৰু নেক্সট কেণ্ডেলটো একদম একেবাৰে পৰি গ'ল, ইয়াৰ ল' ভাঙিলে 50% তলতো ক্লজিং দিলে, একেবাৰে ইয়ালৈকে পৰি গ'ল। ইয়াত আমি তললৈ ট্ৰেড পেৰাপ কৰিছোঁ, যোনটো আমাৰ যোনটো নৰ্মেল যোনটো ট্ৰেডিং যোনটো আমি ইয়াত কৰি আছোঁ তাৰ মতে আমি যেনেকৈ কৰোঁ ডেইলি, ঠিক আছে? ইয়াত ট্ৰেড পেৰাপ কৰিছোঁ, ইয়ালৈকে আমাৰ টাৰ্গেট দিব লাগে, বাট ওপৰলৈ হিট কৰিলে আমাৰ ষ্টপ লছ SL হিট হৈ গ'ল, ঠিক আছে? চ' প্ৰথম ট্ৰেডটো আমাৰ SL হিট হৈ গ'ল, কোনো কথা নাই। নেক্সট ট্ৰেডটো আমি আকৌ কেতিয়া পেৰাপ কৰিম, ঠিক আছে? ই তললৈ যদি আহিছিলে সি ল' ব্ৰেক কৰি তললৈ যাব লাগিছিল, ই যদি আকৌ ওপৰলৈ পেৰাপ কৰে কেতিয়া পেৰাপ কৰিব পাৰিম, যেতিয়া এই 50%ৰ ওপৰত ধুনীয়াকৈ ফুল বডি ক্লজিং দিব, 50%ৰ ওপৰত ফুল বডি ধুনীয়াকৈ ক্লজিং যেতিয়া দিব তেতিয়া আমি ট্ৰেডটো প্লেন আপ কৰিব পাৰিম। যেনেকৈ ইয়াত চাওক, ইয়াত কি হ'ল, তাৰপিছৰপৰা উঠি আহিলে 50%ৰ ওপৰত ক্লজিং দিলে, কিন্তু তাৰপিছৰপৰা আমি চাব লাগিব, কাৰণ মই সদায় কি কওঁ, এনেকৈ ক্লজিং দিলে আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়, অলমষ্ট বডিৰ এটলিষ্ট 40% বা 50% লাইনডালৰ ওপৰত থাকিলে সেইটো এটা ভেলিড কনফাৰ্মেশ্যন আমি ট্ৰেড ল'ব পাৰোঁ, ঠিক আছে? চ' নেক্সট কেণ্ডেলটো ৰেড দিলে, তাৰপিছৰ কেণ্ডেলটো একেবাৰে তললৈ পৰি আহিছিলে কিন্তু ওপৰলৈ একদম ধুনীয়াকৈ বুলিছ আমাক লেংগুৱেজ দেখুৱালে, ঠিক আছে? তাৰপিছৰটো গ্ৰীণ ওপৰত যেতিয়া 50%ৰ ওপৰত যেতিয়াই ক্লজিং, আকৌ বেক টু 50% ওপৰত ক্লজিং, ইয়াতে আমি ট্ৰেডটো প্লেন আপ কৰিলোঁ। ইয়াত আমি ট্ৰেডটো প্লেন আপ কৰিছোঁ 20 পইণ্টমানৰ ষ্টপ লছ ৰাখি লেভেলটোলৈকে টাৰ্গেট। প্ৰথম টাৰ্গেট এইটো লেভেলটো আছিলে, লেভেলটো ব্ৰেক কৰি দেখুৱালে ফুল বডি ক্লজিং কৰিছে ব্ৰেক কৰোঁতে, ঠিক আছে? মানে মাৰ্কেটে আৰু কণ্টিনিউ কৰিব ইয়ালৈকে আমাৰ টাৰ্গেট, কিন্তু ইয়াত কেনেকৈ দেখুৱাইছে, টাৰ্গেটটো দি তলত দিছে, ৰিজেকশ্যন দেখুৱাইছে, টাৰ্গেটটো দি ৰিজেকশ্যন দেখুৱাইছে, মানে মাৰ্কেটে আৰু কণ্টিনিউ কৰিব বিচৰা, যোনটো ছেইম চাইকলজি লৈ বা ছেইম মাইণ্ডছেট লৈ যোনটো আমি সদায় ট্ৰেডিং কৰোঁ, ক্লিয়াৰ? চ' ইয়াত আমি ইয়াত এক্সিট কৰি দিছোঁ, ইয়াত যোনটো লছ হৈছিলে তাৰ লছ ৰিকভাৰী হৈ গ'ল, ক্লিয়াৰ? ইয়াত 20 পইণ্টৰ লছ হৈছিলে, ইয়াত 78 পইণ্টমানৰ আমাৰ এপ্ৰক্সিমেট টাৰ্গেট দিছে, লেভেলটো লেভেল টাৰ্গেট দিছে। চ' এইটো আমি ইয়াত ল'লোঁ, হৈ গ'ল। তাৰপিছত নেক্সটটো ক'ত ল'লোঁ, ইয়াত আপোনালোকে চাওক, ইয়াত তাত ট্ৰেণ্ড বনাইছে চুইং, 3 নম্বৰ চুইঙত যেতিয়া এই ৰেঞ্জটো যেতিয়া ভাঙি দিলে তেতিয়া আমি ইয়াত ট্ৰেড প্লেন আপ কৰিছোঁ। থাৰ্ড চুইঙত যেতিয়া আমি ট্ৰেড লাইনত থাৰ্ড চুইঙত এণ্ট্ৰি ল'বলৈ বহুত ধুনীয়া, থাৰ্ড চুইঙত আমি ইয়াত ধুনীয়াকৈ এণ্ট্ৰি ল'লোঁ, ইয়াত এণ্ট্ৰি ল'লোঁ। এণ্ট্ৰি লোৱাৰ পিছত আমাৰ টাৰ্গেটটো কি আছিলে, এই লেভেলটোলৈকে আমাৰ টাৰ্গেট, এই লেভেলটোলৈকে টাৰ্গেট দি ৰিজেকশ্যন দেখুৱাইছে, বুজি পাইছে ন? যোনটো ছেইম চাইকলজি আমি সদায় ব্যৱহাৰ কৰোঁ, টাৰ্গেটটো দি ৰিজেকশ্যন দেখুৱালে আমি এক্সিট কৰি দিম, টাৰ্গেটটো দি ওপৰত ক্লজিং দিলে ধুনীয়াকৈ ফুল বডি ক্লজিং নেক্সট লেভেলটোলৈকে আমাৰ যাম, ক্লিয়াৰ? চ' ছেইম কনচেপ্টটো আমি ইয়াত ইউজ কৰি আৰু ইয়াত আমাক মেইনলি ইয়াতো আমাক প্ৰফিট দিলে, এডাল কেণ্ডেলে আমাক এনাফ প্ৰফিট দিছে, ক্লিয়াৰ? চ' ইয়াত আমি প্ৰফিট পালোঁ। চ' আমাৰ ইয়াত আজি 3টাই ট্ৰেড আছিলে, ফাৰ্ষ্ট ট্ৰেডটোত আমাৰ ষ্টপ লছ SL হিট হ'ল, ঠিক আছে? নেক্সট ট্ৰেডটো ছাকচেছ 78 পইণ্ট, নেক্সট ট্ৰেডটো ছাকচেছ এপ্ৰক্সিমেটলি 30 পইণ্টমানৰ ওচৰত গৈ আমাক ইয়াত প্ৰফিট দিলোঁ, ঠিক আছে? চ' এইকেইটাই আমাৰ আছিলে ছুপাৰ লেভেল, প্ৰাইজ একশ্যন আৰু ফাৰ্ষ্ট 5 মিনিট কেণ্ডেলৰ লজিক ইউজ কৰি পোৱা 3টা ভেলিড ট্ৰেড, ঠিক আছে? আশা কৰোঁ আপোনালোকে এইখিনি ট্ৰেডৰ মাজতে কিবা ট্ৰেড লৈছিলে। আৰু নেক্সট কথাটো হৈ গ'ল যে এতিয়া আমি মানডে কি ধৰণে ট্ৰেড কৰিব লাগিব, তাৰ কাৰণে ছুপাৰ লেভেল তৈয়াৰ কৰি থোৱা আছে, সেইখিনি আপোনালোকে এতিয়া দেখুৱাওক, আপোনালোকে দেখিব পাৰে আমাৰ ছুপাৰ লেভেল ইয়াত আপোনালোকক ৰিফ্লেক্ট কৰিব, সেইখিনি আপোনালোকে চাব আৰু তাত কি ধৰণে ট্ৰেড ক'ত ল'ব লাগিব বা ক'ত ল'ব নালাগে সেইখিনি বস্তু আপোনালোকৰ লগত ডিছকাছ কৰিম। ইয়াত চব আমি কিটো জেগাত ল'বলৈ আমাৰ সুবিধা হ'ব বা কোনডোখৰত আমি টাৰ্গেট ল'ম ল'বলৈ সেই বস্তুটো আপোনালোকক দেখুৱাই দিওঁ, কোনডোখৰত আমি এভইড কৰিম সেইটো দেখুৱাই দিছোঁ। আমি এই জ'নটোত এভইড কৰিম, এই জ'নটোত হয়তো ছাইডৱেজ হ'ব পাৰে, ক্লিয়াৰ? আমি ক'ত টাৰ্গেট প্লেন আপ কৰিম, যদি মাৰ্কেটে এই লেভেলটো যোনটো আছে, এই লেভেলটো যদি ব্ৰেক কৰে, এই লেভেলটো যদি ব্ৰেক কৰে, ইয়াৰ যোনটো হাই আছে,
এই হাইটো ব্রেক করলে আমি টার্গেট উপরে টার্গেট লব পারো আর তললে টার্গেট কেটে লম তললে টার্গেট লবলে হলে আমার তললে আমি টার্গেট প্ল্যান আপ যদি গ্যাপ ডাউন হয় তো আমি প্ল্যান আপ করে পড়া জানে কথাটা কোথ নেক্সট ডে বোলে এডোখর কোল খালে ইয়ারপালে তললে টার্গেট আমি প্ল্যান আপ করে পড়ো এই ধরনের আমি তললে টার্গেট প্ল্যান আপ করে পড়ো নাইবা যদি এই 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 যখন বাকসটা দেখিছে এই লেভেলটা যখন দেখিছে ইম্পর্টেন্ট লেভেল এই লেভেলটা যদি ব্রেক হয় আমি তললে টার্গেট পাম ডাইরেক্ট স্ট্রেট টার্গেট তারপর একবারে এপ্রক্সিমেটলি 150 পয়েন্টের একটা রেলি দেখা পাব পারো ডাউন সাইড যদি তেনেকা মোমেন্টাম দেখায় ঠিক আছে নয় আমি আপ সাইডে একটা 200 to 232 পয়েন্টস মানে একটা রেলি দেখা পাব আপ সাইডে ঠিক আছে সো যত আমার এনালিসিসে যখন আমাক কয় ঠিক সো এইখানে বছর আমি লেভেল টু লেভেল চেক করে কোনখিনি চেক করব লাগবে সেই বস্তুখিনি আমি করেছো 22,122 তার উপর বলে আমি 22,157 তার উপর 22,213 তার উপর 22,268 এইখানে টার্গেট লেভেলস পাম আর ডাউন সাইডের কারণে আমি টার্গেট লেভেলস কোনো পাম 22,066 ব্রেক করলে 22,031 তার তলত 21,975 তার তলত 21,920 এইখানে আমি টার্গেট লেভেল যাব কিন্তু মানে এই কোথাও যে এই দফার আমি নতুন ট্রেড নিউ ট্রেড প্ল্যান আপ নকর যদি কিবা ট্রেড আছো সেটা কন্টিনিউ করছো সেটা বেলেগ কথা নিউ ট্রেড আমি তার প্ল্যান আপ নকরো ঠিক আছে যদি ইয়ারপা বোলা সাপোর্ট দেখায় তো বেলেগ কথা ঠিক আছে মাজর এই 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 জায়গাডোখর আমি ট্রেড পাইলে এভয়েড করি ঠিক আছে সো এই বস্তুখিনি আপনাদের ব্যাটেড করবো বাকি আজির ভিডিওটো ইমানটাই আছে আপনাদের ভাল পালে নতুন ভিডিও কিল অ্যান্ড কিপ ট্রেড।